स्वागतम केवे किचन बंधु बान्धवी आज लिश देवाली उपलक्षे पाउडर खीरे बनवा मिठाई तार लो एक कप गाखिर एक कप शुकान पाउडर गाखिर गुड़ी अकनमान बादाम एक टेबुल चामुच और एक टी स्पून घी तेंते हक बनाओ आज आम अति सुस्वादु मलाई चमचम मिठाई बनाए खाए भाल पाए और मैं लैसो आगर दौरे अति सहज पद्धति बनबा मिठाई और ये मिठाई आम कितना चेनी व्यवहार नक जीत आजिकाल मानु चेनी खूब कम खाए चेनी व्यवहार नोहको यहाँ मिठाई बनवा हम ए मिठाई की प्रयोजन सामग्री दरकार सक इतिम्य मैं देखा तक आम बनाओ आम आज के वि किचेन रेसिपी मिठाई और ये मिठाई आम बनाम पाउडर गाखिरे प्रथम कैमरा तक इतना एन के ललो और केराही मीडियम फ्लेम केराही इतने प्रथम दूँ अक घी घी इतने अक मिठाईविध आम पाउडर गाखिर जी बनाम गति के एक्सट्रा मिठाई प्रयोजन नौ आजिकाल सकुए स्वास्थ्यसम्मत बस्तु खाए मिठाई कम मिठाई विचार गति के सब आम घी इतना दिल अक घी आधा टी स्पून घी गरम हर लगे आम गाखिरखिन दूँ घी गरम हम बेसि समय ना जी बेसि गरम हम घी तो भल ना सब गल आरम्भ गाखिर मैं बटी एबाटी लैसो ए पाउडर गाखिर पाउडर गाखिर गुल कुहुमिया पानी मैं गाखिर बनाई अपना गुरु गाखिर व्यवहार करें जीत मैं मिल्क पाउडर आज मिठाई बनाबल गति के सकोते मैं पाउडर गाखिरे व्यवहार करके एक कप ला एक कप लब कप जोखा लक गाखिर ना तैक पाउडर गाखिर अपने समान परमाण लग गु गाखिर ना पाउडर गाखिर गुल इतना आम प्रथम घर गाखिरखिनि दिम कपटी आपलोले परमाण तो समपरमाण लग दूटा एक समान जोखर हम लगे तक देखा भल लगे खाने भल हम और जुख तो अपना केली मेली नब किठा व्यवहार नक आम पाउडारखनी गाखिरखिनि गुल दिलूँ यार पिछते ये गोला गाखिरखिन पनिया गाखिरखिन आम मिहल जी एबाटी पाउडर गाखिर लो इं पाउडर गाखिर जुई मध्यम रख खूब बेसि हाई नक पाउडर गाखिर दी आम इं समान समान लड़ाई जा थक लगे आम देखा पा पाउडर गाखिरखिन लड़ाई थी तक समय गोटेखी खाई पे साइडर पर एरा दी जीखि घी घी साइड एरा दी और तीन आम गेस तो बंद कर एक लड़ाई थी कारण नलराले तल लगे जो भय थके मावा खया दुकान से कहते पाए आम पाले बड़ दिगदार और यारे बनाम मिठाई मैं पतंजलि मिल्क पाउडर लैसो अपने जिको मिल्क पाउडर व्यवहार कर पे जरूरी नए से मैं खुआटे अपना व्यवहार कर मजे माजे ने हेरी थके गुटा हो चिंता ना कारण पीछे आपको आम उठी हाते आटा मथा लगे सब खाने अति स्वाद और एबार आपलोके बनाय साबो जेतिया एया मिठाई आपलोके बनाय हबो तेतिया आपलोके दुकान मिठाई और किनाय किनि खोवार प्रश्न नाहे घर सकले एतु प्रशंसा करि खाबो और घर मिठाई स्वास्थ्यसम्मत कोनो भेजाल नाय और अति कम समय अति सहजे हो जाए एया सब मैं केमेरा तल ऊरे लै आहो एक
একেৰাহে লৰাই থাকিব, তলত লাগি ধৰা ভয় থাকে নহয়। মই নন-ষ্টিক পেন ইউজ কৰিছোঁ, লগাৰ ভয়টো অলপ কম, ঘি পৰিমাণটো মই কম কৰিছোঁ। বেছি হ'ব পাৰে তেতিয়া বেছি সোৱাদ হ'ব, কিন্তু যিহেতু আজিকালি মানুহে ঘিউ তেল বহুত কম পৰিমাণত খায়, গতিকে যিমান পাৰি কম ব্যৱহাৰ কৰা ভাল। ইয়াত নিশ্চয় মন কৰিছে আপোনালোকে তলত অকণ অকণ লাগি ধৰিছে, গতিকে যদি পকাই থাকে এনেকৈ তেতিয়া লগাটো ভুল হৈ যাব খুব বেছি 10 মিনিট। যিহেতু মই গেছটো কমাই দিলোঁ, মধ্যম আঁচতকৈ কমাই দিলোঁ, এতিয়া মই পুৰা মধ্যমলৈ লৈ যাম। ইয়াৰ চাওক মই ইচ্ছা মন কৰিছে বোলে ছাইডৰ পৰা এইখিনি গাখীৰখিনি এৰাই পেলাই গোট খাই দিছে। খুব ধুনীয়া গোন্ধটা লৈ আছে। আপোনালোকে ইচ্ছা কৰিলে ইলাচি পাউডাৰ ব্যৱহাৰ কৰিব পাৰে, বা আপোনালোকৰ যদি নিজৰ কিবা পচন্দৰ থাকে ফ্লেভাৰ ব্যৱহাৰ কৰিব পাৰে। মই কিন্তু ইয়াত একোৱে ব্যৱহাৰ কৰা নাই, কাৰণ গাখীৰৰ যিটো সোৱাদ গাখীৰৰ মিঠাই সেইটো মই খুবেই ভাল পাওঁ। সেইকাৰণে মই এয়া চাওক প্ৰায় 7 মিনিটৰ পিছত গোটা হৈ আহিছে, চাৰিওফালৰ পৰা ছাইডৰ পৰা এৰাই আহিছে সম্পূৰ্ণৰূপে এৰাই যাব। যেনেকৈ আমি আটা মঠো বা লুচিৰ ময়দা মঠো ঠিক তেনেকুৱা হৈ যাব। আৰু এয়া হৈছে মাৱা বা খৈয়া, অতি সহজে বনাব পৰা পদ্ধতি আপোনালোকক শিকালোঁ। বনাব নিশ্চয় বনাব, কেনে পালে মোক জনাব। মই কেৰাহীখন অকণমান দুৱা কেৰাহী লৈছোঁ, কাৰণ এইখন কেৰাহী মই ব্যৱহাৰ কৰি বেছি ভাল পাওঁ। কেনে মোৰ বেছিভাগ ৰেচিপিত আপোনালোকে এইখন কেৰাহী দেখা পাব, অলপ দ মানে তাপটো কম লাগে আৰু এনেকুৱা বগাবলৈ বা লৰাবলৈ এয়া দেখিছেনে একেবাৰে গোটা হৈ আহিল। এয়া এতিয়া আমি এইখিনি গেছটো অফ কৰি দিলোঁ, আৰু এই যে বস্তুখিনি গাখীৰখিনি পাউডাৰ গাখীৰ, শুকান পাউডাৰ গাখীৰ আৰু ধুনীয়া পাউডাৰ গাখীৰ ঘি অকণ দি বনাইছিলোঁ, এই পেষ্টটো তৈয়াৰ হৈ গ'ল। এইটো আমি এতিয়া ঠাণ্ডা হ'ব দিব লাগিব, ঠাণ্ডা সিমানখিনি সময়লৈ দিব লাগিব যিমানখিনি সময়লৈ আপুনি হাতেৰে চুব পাৰে, হাতেৰে চুই ইয়াত কিবা এটা আঁকি দিব পাৰিব লাগিব। গতিকে সেইখিনি সময়লৈ আমি অপেক্ষা কৰিব লাগিব। এয়া চাওক মই অকণো ছাইডৰ পৰা বস্তু নষ্ট কৰিবলৈ বিচৰা নাই, কাৰণ এই যে ছাইডত লাগি থাকে নহয় এইখিনি পকোৱা হোৱাৰ কাৰণে খাবলৈ বৰ সোৱাদ হয়। আপোনালোকে নিশ্চয় পায়স বনালে বা বেলেগ বস্তু বনালে মন কৰিছে যে ছাইডৰ পকোৱাখিনি খাবলৈ সোৱাদ, যদি এইখিনি মিঠাইত মিক্স কৰে তেতিয়া মিঠাই সোৱাদ আৰু দুগুণ বেছি বাঢ়িব। এয়া চাওক এতিয়া আমি এই পেষ্টটো প্লেট এখনত উলিয়াই থওঁ। ঠাণ্ডা হ'ব লাগিব, আৰু ঠাণ্ডা হোৱালৈকে হাতেৰে চুব পৰাকৈ ঠাণ্ডা হ'ব লাগিব, তেতিয়ালৈকে আমি অপেক্ষা কৰিব লাগিব। তেন্তে ঠাণ্ডা হ'বলৈ ৰওঁ। এয়া চাওক পেষ্টটো আমি যদি বনাইছিলোঁ গাখীৰৰ এনেকুৱা ঠাণ্ডা হ'ল আৰু এনেকুৱা হৈ গৈছে। মই হাতত অকণমান ঘি সানি লৈছোঁ আৰু লৈ এতিয়া ভালকৈ মঠি ল'ম। আপোনালোকে যদি অসুবিধা পায় এনেকৈ মঠা তেতিয়াহ'লে ইয়াত 1 চামুচ এয়াৰৰুট পাউডাৰ বা ময়দা মিহলি কৰিব পাৰে, মই কিন্তু এনেই কৰিছোঁ। হাতত অকণমান ঘিউ সানি ল'ব তেতিয়া কৰিবলৈ ভাল হয়। এতিয়া ইয়াৰ সৰু সৰু বল বনাম আৰু আপোনালোকে নিজৰ পচন্দমতে আকৃতি দিব পাৰে। যিহেতু মই ভাবিছোঁ মই চমচম বনাম, গতিকে মই চমচম আকৃতি দিছোঁ। এয়া মই গোটেইখিনি মিশ্ৰণ চমচমৰ আকৃতি দি লৈছোঁ, আপোনালোকে আপোনালোকৰ মন পচন্দৰ আকৃতি দিব পাৰে। আৰু এতিয়া এখন কেৰাহী লওঁ, কেৰাহীখনত তলত জুই দিলোঁ, ফ্লেম হাই আছে। এই কেৰাহীখনতে এবাটি গাখীৰ দিলে, এবাটি গাখীৰ আৰু একে পৰিমাণত
দুই বাটি পানি মিহলাম। এয়া বাটি পানি দিলোঁ আৰু এবাটি পানি গাখীৰ যিমান তাৰ দুগুণ পানি। এয়া আৰু এবাটি পানী মিহলাম। এতিয়া এইখিনি আমি লৰাই থাকিম যেতিয়ালৈকে এইখিনি আধা হৈ নাযায়, বেছি সময় নালাগে। আৰু যিটো চমচমৰ পেষ্ট বনাইছিলোঁ পাউডাৰ গাখীৰ আৰু পাউডাৰ গাখীৰ গুলি লপনীয়া কৰি, তাৰে অকণমান মিশ্ৰণ মানে চমচমৰ মিশ্ৰণ অকণমান মই ৰাখি থৈছোঁ। আৰু কেলে থৈ হৈছে এইটো আপোনালোকে অলপ পাছতে বুজি পাব। একেৰাহে লৰাই থাকিব, অনবৰ নালাগে, লৰাই থাকিলে হ'ল। আপোনালোকে নিশ্চয় মন কৰিছে যে গাখীৰখিনি আগতকৈ ঘন হৈছে। মই অলপ ওচৰলৈ টেমাটো লৈ আহিছোঁ। এইটো নহয় যে এবাটি গাখীৰৰ লগত দুবাটি পানী মিহলাই আছোঁ পনীয়া হ'ব, এইটো নহয়। ইয়াৰ মিঠাৰ বেলেঞ্চটো থাকিব। মই বাৰে বাৰে কৈছোঁ যে আমি ইয়াত চেনি ব্যৱহাৰ কৰা নাই, আৰু কম মিঠাত মিঠাই সকলোৱে খাব পৰা মিঠাই, যেতিয়া পৰিয়ালটো সকলোৱে বহি মিঠাই খায় ঘৰত বনোৱা, তাৰ মজাই বেলেগ, মানে আনন্দই বেলেগ। আপোনালোকে বনাই চাব আৰু প্লিজ মোক কমেণ্ট কৰিবলৈ নাপাহৰিব। আগতকৈ গাখীৰৰ ঘনত্বটো বাঢ়িছে, এয়া চাওক। এতিয়া আমি যিটো পেষ্ট ৰাখিছিলোঁ চমচমৰ অকণমান পেষ্ট ৰাখি থৈছিলোঁ, এইখিনি মই ইয়াত দি দিম। দিয়াৰ কাৰণটো হৈছে ইয়াত এটা বেলেগ সোৱাদ আহিব আৰু দেখাত ৰংটো বেলেগ হ'ব, যিহেতু মই ইয়াত কোনো এক্সট্ৰা ফুড কালাৰ ব্যৱহাৰ কৰা নাই। ইয়াত দি দিলে হ'ল, বস্তু অকণো নষ্ট হ'ব নালাগে, স্বাস্থ্যসন্মত হ'ব লাগে, সোৱাদ হ'ব লাগে। ইয়াত দিয়াৰ লগে লগে ইয়াৰ সোৱাদটো বেলেগ হ'ব আৰু অকণমান গোটা গোটা হৈ বস্তুটো দোকানত যেনেকুৱা হয় ঠিক তেনেকুৱা হ'ব, ক্ৰিমি কিমি যে লাগে অকণমান ঠিক তেনেকুৱা সোৱাদ এটা। একেই পাউডাৰ গাখীৰ, কিন্তু যেতিয়া পগাই পগাই খৈয়া কৰি বনোৱা হৈছে তাৰ সোৱাদ বেলেগ, আৰু পনীয়াকৈ বনোৱা তাৰ সোৱাদ বেলেগ। এইখিনি পকাওঁতে আপোনাক অলপ সময় লাগিব, কাৰণ আধা হ'ব লাগিব যিহেতু। ননষ্টিক পেন কাৰণে আপোনালোকে কমি যোৱাটো হয়তো ধৰিব পৰা নাই, কিন্তু অইন বাচনত কৰিলে আপোনালোকে কমি যোৱাৰ পৰিমাণটো গম পাব গাখীৰৰ। এয়া গাখীৰ ঘন হৈ আহিছে, আপোনালোকে নিশ্চয় মন কৰিছে এয়া চাওক, ছাইডৰ পৰা কমি গৈছে, মানে আগতকৈ পগোৱাৰ কাৰণে আগতকৈ এইটো গোটা হৈছে আৰু যিটো পৰিমাণত আমাক লাগে সিমানখিনি পৰ্যায় পাবলৈ অকণমান বাকী। মই কিন্তু প্ৰায় 10 মিনিটমান একেৰাহে চিমত গেছটো দি পেলাই গাখীৰখিনি পগাইছোঁ। যিমানেই পগাই সিমানেই সোৱাদ হয়, এইখিনিত অলপ সময় লাগে। আৰু এতিয়া আমি যেতিয়া গাখীৰ কমিলে প্ৰায় 1.5 কাপৰ পৰ্যায়ত আছে, আমি 3 কাপ কৰিছোঁ, 3 বাটি লৈছিলোঁ, এবাটি গাখীৰ দুবাটি পানী মিহলাইছিলোঁ। এতিয়া এইটো পৰ্যায়ত আমি ইয়াত মিহলাম বাদাম আৰু ইলাচি। বাদামৰ ইলাচি আপোনালোকে পিছতো মিহলাব পাৰে, কিন্তু যদি এনেকৈ পগাই থকা সময়ত মিহলাই তেতিয়াহ'লে সোৱাদটো বেছি ভাল হয়। বাদামৰ এটা নিজা মিঠা সোৱাদ আছে, গতিকে সেই সোৱাদটো ইয়ালৈ আহে, গাখীৰত লগত মিহলি হৈ গৈ পেলাই ভাল লাগে। আৰু ইলাচি মই গোটা ইলাচি দিছোঁ থেতালাই পেলাই, আপোনালোকে আপোনালোকৰ পচন্দমতে দিব পাৰে, ইলাচি পাউডাৰো দিব পাৰে, আপোনালোকৰ যিটো ফ্লেভাৰ ভাল লাগে সেইটো ফ্লেভাৰ ব্যৱহাৰ কৰিব পাৰে। এয়া চাওক গাখীৰখিনি প্ৰায় 1 কাপ এবাটিৰ ওচৰা ওচৰি হ'ব লৈছে, এইটো নহয় যে এবাটি 3 বাটিকে এবাটি কৰিব লাগিব, 3 বাটিকে আপুনি 2 বাটিও কৰিব পাৰে, 1 বাটিও কৰিবও পাৰে, ঘন হ'লে খাবলৈ সোৱাদ হয়। কিন্তু মনত ৰাখিব গাখীৰ যিমান পানী তাৰ দুগুণ দিব, এইটো নহয় যে গাখীৰ সৰহকৈ দিলে সোৱাদ হ'ব, কাৰণ যিটো ৰসমলাই দুটা বস্তুৰ সোৱাদ আহিব লাগিব। এইখিনি মলাই আৰু সেইটো ৰস।
মলাইত দুভৈত ডুবি থাকে কাৰণে ৰসমলাই আমাৰ খিনি হৈ গ'ল। এতিয়া আমি যিখিনি ৰসমলাই আমি বনাই থৈছিলোঁ তাত এই কাঠিখিনি ঢালি দিম। এতিয়া যিখিনি মলাই বনাইছিলোঁ সেইখিনি মই কাঁহপাতাত বাকি লৈছোঁ আৰু এইকেইটাৰ যিকেইটা আমি ৰসগোল্লা টাইপৰ বনাইছিলোঁ মলাই চমচমকেইটা এই চমচমকেইটাৰ ওপৰত ঢালি দিম। এইখিনি থোৱাৰ পিছত দুঘণ্টালৈ ইয়াক আমি শ্বেড হ'বলৈ দিম। দুঘণ্টাৰ পিছত চাম আৰু যি বাকী যিখিনি বাকী থাকিলে সেইখিনি অলপ পিছত আমি আকৌ মিহলাম। এয়া দেখিছেনে খুন্দি লৈছে, গতিকে দুঘণ্টাৰ গোটেইখিনি গাখীৰ আমি অলপ অলপকৈ মিহলাম। এয়া দুঘণ্টাৰ পাছত চমচমখিনিয়ে গাখীৰখিনি শুহি ল'লে এতিয়া যিখিনি বাকী গাখীৰ আছিলে সেইখিনি মই ইয়াত মিহলাই দিম। যদি আপোনালোকে গাখীৰ বেছি যেন পায় কমাই থ'ব পাৰে পিছত মিহলাব পাৰে। আৰু আপোনালোকে আৰু এটা কাম কৰিব পাৰে, চমচমবোৰ বেলেগে থৈ মলাইটো এই গাখীৰ যিটো আমি পগাই লৈছিলোঁ সেই গাখীৰখিনি পিছত আপোনালোকে বনাই পেলাই প্ৰয়োজন সাপেক্ষে ব্যৱহাৰ কৰিব পাৰে। প্ৰায় দুসপ্তাহ হ'লে নষ্ট নোহোৱাকৈ বেয়া নোহোৱাকৈ মলাই চমচম আপোনালোকে ঘৰত ৰাখি খাব পাৰিব। খাবলৈ অতি সোৱাদ, দোকানৰ মলাই চমচমতকৈ এয়া চমচমৰ কোনো আপোনালোকে পাৰ্থক্য বিচাৰি নাপাব। বাকী থকা গাখীৰখিনি মই ইয়াত দি দিম। এয়া দি দিলোঁ, দেখাত বহুত বেছি পনীয়া যেন লাগিছে কিন্তু যিহেতু ফ্ৰিজত থ'ম আৰু এঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম। এয়া ফ্ৰিজত এঘণ্টা থোৱাৰ পাছত আমাৰ মলাই চমচম তৈয়াৰ। কে ভি কিটচেনৰ তৰফৰ পৰা দেৱালীলৈ অশেষ শুভেচ্ছা আৰু শুভকামনা জনাই আপোনালোকলৈ আগবঢ়াইলোঁ মিল্ক পাউডাৰে বনোৱা চমচম। নিশ্চয় বনাব, খাব আৰু মোক জনাব। অনতিপলমে আৰু লৈ আহিম কিছুমান মিঠাইৰ ৰেচিপি দেৱালীৰ আগে আগে।